নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ এছ এম ইছ ই স্কুল নামৰ এই চেনেলটিলৈ আজি তোমালোকৰ বাবে এটা কেৰিয়াৰ ৰিলেটেড ভিডিঅ' লৈ আহিছোঁ বহুতে মোক কমেণ্টত সুধি আছিলে যে পলিটিকেল চাইন্সৰ কেৰিয়াৰ ৰিলেটেড ভিডিঅ' এটা বনাব লাগে যে পলিটিকেল চাইন্সত যদি তোমালোকে বি এ কৰা বা মেজৰ লৈ পেলাই পঢ়া তেনেহ'লে ফিউচাৰত কি কৰিব পাৰিবা চোৱা প্ৰথমে মই বেলেগ কেৰিয়াৰবিলাকৰ কথা ক'লেও বেলেগ ছাবজেক্টৰ কেৰিয়াৰৰ বিষয়ে আলোচনা কৰিলেও মই প্ৰথমে টিচাৰ আৰু লেকচাৰাৰ এইটো পইণ্ট কওঁৱেই কাৰণ তোমালোকে আৰ্টছ পঢ়িলে সেইটো এটা তোমালোকৰ বহুত ভাল অপশ্যন থাকে যদিহে তোমালোকৰ ফিউচাৰত টিচিং লাইনত যাব ইচ্ছা আছে তোমালোকে বি এ কৰাৰ পিছত যদিহে পলিটিকেল ছায়েন্সত মেজৰ লৈ পেলাই বি এ কৰা তেনেহ'লে তাৰপিছত যদি তোমালোকে বি এড কৰা বেচেলৰ অফ এডুকেশ্যন যদি কৰা তেনেহ'লে তোমালোকে টেট আৰু তেনেকুৱা টিচিং এলিজিবিলিটি টেষ্টবিলাক দিব পাৰিবা সেইবিলাক দিলে তোমালোকে টিচাৰ হিচাপে কাম কৰিব পাৰিবা কিন্তু বি এৰ পিছত যদি তোমালোকে বি এড কৰি পেলাই এই টিচিঙৰ কাৰণে এপ্লাই কৰা তেনেহ'লে তোমালোকে এল পি এম ই এইবিলাকত শিকাব পাৰিবা কিন্তু তোমালোকৰ যদি এইচ এছ লেভেলত শিকাব মন আছে ইলেভেন টুৱেলভত শিকাব মন আছে তেনেহ'লে তোমালোকে কি কৰিব লাগিব বি এ কৰাৰ পিছত তোমালোকে মাষ্টাৰ ডিগ্ৰী কৰিব লাগিব আৰু মাষ্টাৰ ডিগ্ৰীটো তোমালোকে কিহত কৰিবা যদিহে তোমালোকে পলিটিকেলত মেজৰ লৈ পেলাই বি এছ চিটো বি এটো কৰিছা তেনেহ'লে তোমালোকে মাষ্টাৰ ডিগ্ৰীটো পলিটিকেলতে কৰিব পাৰিবা আৰু যদি তোমালোকৰ পলিটিকেলত মন নাই তেনেহ'লে বেলেগ ছাবজেক্টতো ৰিলেটেড টু পলিটিকেল চাইন্স তেনেকুৱা বেলেগ ছাবজেক্টতো তোমালোকে মেজৰ লৈ পেলাই মাষ্টাৰ্ছটো কৰিব পাৰা কৰি পেলাই তোমালোকে বি এড কৰিব লাগিব আৰু তাৰপিছত এক্সাম দিব লাগিব এই টিচিং এলিজিবিলিটি টেষ্ট তেতিয়াও তোমালোকে টিচাৰ হ'ব পাৰিবা কিন্তু এইচ এছ লেভেলৰ কাৰণে তোমালোকে এপ্লাই কৰিবলৈ এলিজিবল হ'বা যদি এইচ এছ লেভেলৰ টিচাৰ হ'ব মন আছে তেনেহ'লে কিন্তু মাষ্টাৰ ডিগ্ৰীটো লাগিব কিন্তু এনেই যদি তোমালোকৰ এল পি এম ই এইবিলাকত শিকাব মন আছে হাইস্কুলত শিকাব মন আছে তেতিয়া কিন্তু তোমালোকে বি এড কৰি ডিৰেক্টলি টেটৰ কাৰণে এপ্লাই কৰিব পাৰিবা আৰু আজিকালি আমাৰ অসমৰ বাবে স্পেচিফিকেলি যদিহে তোমালোকে টেটটো দিয়া তাৰপিছতো আৰু এটা এক্সাম হ'ব বুলি কৈছে বি এ পা বি এডটো পাছ কৰাৰ পিছত এটা তোমালোকে মানে কম্পিটিটিভ এক্সাম টাইপৰ এটা এক্সাম দিব লাগিব আৰু তাৰ মাৰ্কছটোৰ ওপৰত বেচিছ কৰি পেলাই গোটেই মাৰ্কছখিনি যোগ কৰি পেলাই এটা কাট অফ লিষ্ট ওলাব তাৰপিছত তোমালোকে এপ্লাই কৰিব পাৰিবা টিচিঙৰ কাৰণে তেনেকুৱাকৈ এটা নতুন নিয়ম ওলাইছে যি কি নহওক তো গম পালা যে টিচাৰ হ'বলৈ তোমালোকে কি কি কৰিব লাগিব আৰু যদিহে তোমালোকৰ স্কুলত বা এইচ এছ লেভেলত নহয় ডাঙৰ কলেজত ইউনিভাৰ্চিটিত লেকচাৰাৰ হ'ব মন আছে লেকচাৰাৰ হিচাপে টিচিং কৰিব মন আছে বা প্ৰফেচাৰ হ'ব মন আছে তেতিয়া তোমালোকে কি কৰিব লাগিব বি এৰ পিছত তোমালোকে এম এ কৰিব লাগিব মাষ্টাৰ্ছ কৰিব লাগিব আৰু মাষ্টাৰ্ছৰ পিছত এটা এক্সাম দিব লাগিব এক্সামটো হৈছে নেট নেশ্যনেল এলিজিবিলিটি টেষ্ট লেভেলৰো তেনেকুৱা এটা টেষ্ট আছে স্লেট বুলি কয় ষ্টেট লেভেলৰ এলিজিবিলিটি টেষ্ট চ' সেই এক্সামটো দিয়াৰ পিছত তোমালোকে যদি সেইটোত পাছ কৰা তেনেহ'লে লেকচাৰাৰশ্বিপৰ কাৰণে এপ্লাই কৰিব পাৰিবা ক'ৰবাত যদি কলেজত ভেকেঞ্চি আছে তাত তোমালোকে এপ্লাই কৰিব পাৰিবা যে মোৰ নেট ক্লিয়াৰ আছে মই সেইকাৰণে এই পষ্টটোৰ কাৰণে এপ্লাই কৰিব বিচাৰোঁ চ' তাৰপিছত তোমালোকে এজন লেকচাৰাৰ হ'ব পাৰিবা কিন্তু তোমালোকৰ যদি লেকচাৰাৰ নহয় পেলাই ৰিচাৰ্ছ ফিল্ডত যাব মন আছে যে এই ছাবজেক্টটোৰ ওপৰত মই কিবা ৰিচাৰ্ছ কৰিম কিবা এটা কাৰণ তোমালোকে যিমানে ডাঙৰ হ'বা এতিয়া পলিটিকেল চাইন্স হৈ আছে তেতিয়া পলিটিকেল ছায়েন্সৰে বিভিন্ন ভাগ আহি যাব চ' তোমালোকৰ ইচ্ছা আছে যে এইটো ব্ৰাঞ্চত পলিটিকেল ছায়েন্সৰ এইটো ব্ৰাঞ্চত মই ৰিচাৰ্ছ কৰিম তেনেকুৱাও যদি ইচ্ছা আছে তেতিয়া কি কৰিব লাগিব এই নেট এক্সামটো যে দিলা সেই নেট এক্সামটোৰে যদি তুমি লেকচাৰাৰশ্বিপত জইন নকৰা তেনেহ'লে পি এইচ ডি কৰিব পাৰিবা পি এইচ ডি কৰিলে তোমালোকে এটা ডিগ্ৰী পাবা ডক্টৰেট ডিগ্ৰী পাবা এই ডক্তৰেট ডিগ্ৰীৰ সৈতে তোমালোকে আৰু ৰিচাৰ্ছ কৰিবলৈও চাঞ্চ পাবা পি এইচ ডিত কি কৰিব লাগিব তোমালোকে ৰিচাৰ্ছ কৰি পেলাই ৰিচাৰ্ছ পেপাৰ এখন পাব্লিছ কৰিব লাগিব ঠিক আছে তাৰপিছত পি এইচ ডি কমপ্লিট কৰাৰ পিছতো কিন্তু তোমালোকে এই লেকচাৰাৰশ্বিপৰ কাৰণে আকৌ এপ্লাই কৰিব পাৰিবা যে মোৰ পি এইচ ডিও আছে নেটো ক্লিয়াৰ কৰিছোঁ মই আৰু মই এনেকৈ এপ্লাই কৰিব বিচাৰিছোঁ তাৰপিছতো তোমালোকে কিন্তু কলেজত টিচাৰ বা প্ৰফেচৰ লেকচাৰাৰ হিচাপে কাম কৰিব পাৰিবা ঠিক আছে যে কেনেকৈ ৰিচাৰ্ছ ফিল্ডত যাব পাৰি তাৰপিছত ইয়াৰ উপৰিও বিভিন্ন বেলেগ ধৰণৰো জব পলিটিকেল ছায়েন্সত অনাৰ্চ ল'লে পোৱা যায় আমি টিচিঙৰ কথা পাতিলোঁ তাৰ উপৰিও তোমালোকে যদি লৰ ছাইডত যাব মন আছে তোমালোকে বি এ টো কমপ্লিট কৰিলা তোমালোকৰ ল পঢ়িব মন আছে পলিটিকেল ছায়েন্সৰ লগত লৰ বহুখিনিয়ে মিল আছে ঠিক আছে ৰাজনীতিৰ লগত বহুখিনি মিল আছে সেইকাৰণে যদিহে তোমালোকে লৰ কেৰিয়াৰ বনাব খুজিছা এল এল বি পঢ়িব বিচাৰিছা তেনেহ'লে তোমালোকে বি এ পাছ কৰাৰ পিছত কিন্তু এল এল বি কোৰ্চটোতো এনৰল কৰিব পাৰা থ্ৰী ইয়াৰ্চৰ কোৰ্চ হ'ব আৰু তাৰ কাৰণে তোমালোকে বিভিন্ন ধৰণৰ এণ্ট্ৰেন্স এক্সাম দিব লাগিব ক্লেট লৰ যিবিলাক মানে চেণ্ট্ৰেল ল টেষ্ট এটা আছে সেইটো ক্লেট বুলি কয় তেনেকৈ ষ্টেট লেভেলৰো বিভিন্ন কলেজত এডমিশ্যন পাবলৈ তেনেকৈ এক্সাম হয় চি ইউ ইটি থ্ৰু দিও কিছুমান কলেজত এই ল এল এল বিৰ কাৰণে এডমিশ্যন হয় ঠিক আছে চ' তোমালোকে তেনেকৈ গভমেণ্ট কলেজত যদি ল পঢ়িব বিচাৰিছা বি এ পাছ কৰাৰ পিছত তেনেকৈ পঢ়িব পাৰা আৰু ল'টো কমপ্লিট কৰাৰ পিছত তোমালোকে ফাৰ্ডাৰ এল এল এম মাষ্টাৰ ইন ল পঢ়িব পাৰিবা লত মাষ্টাৰ কৰিব পাৰিবা নহ'লে বা প্ৰেক্টিচ কৰিব পাৰিবা উকিল হিচাপে কৰ্মৰত হ'ব পাৰিবা তাৰপিছত যদিহে লত যাব মন নাই তোমালোকৰ জাৰ্ণেলিজিমত যাব মন আছে সাংবাদিক হ'ব মন আছে তেতিয়াও পলিটিকেল ছায়েন্সত অনাৰ্ছ কৰাৰ পিছত তোমালোকে জাৰ্ণেলিজিম লাইনত যাব পাৰা তাৰ কাৰণে তোমালোকে কৰিব লাগিব মাছ কমিউনিকেশ্যনত মাষ্টাৰ্ছ ডিগ্ৰী তোমালোকে পলিটিকেলত বি এ কৰিলে তাৰপিছত এম এটো কিহত কৰিবা মাছ কমিউনিকেশ্যনত বা ডিপ্ল'মা ল'লেও হ'ব ডিপ্ল'মা ইন মাছ কমিউনিকেশ্যন ডিপ্ল'মা হ'লে এবছৰীয়া হ'ব আৰু মাষ্টাৰ্ছ হ'লে দুবছৰীয়া হ'ব তো সেই কৰ্চটো কৰাৰ পিছত তোমালোকে জাৰ্ণেলিজিমৰ কাৰণে বিভিন্ন জবত এপ্লাই কৰিব পাৰিবা আৰু জাৰ্ণেলিজিমৰো বিভিন্ন ভাগ আছে ইকনমিক্স পঢ়াসকলে ইকনমিক্স ছেক্টৰত ব্ৰাঞ্চত চাকৰি পায় জাৰ্ণেলিজিমৰ পলিটিকেল পঢ়া হ'লে তোমালোকে পলিটিকেল নিউজবিলাক কভাৰ কৰিব পাৰিবা তেনেকুৱা ধৰণৰ বিভিন্ন ভাগ থাকে তোমালোকৰ যিটো ছাবজেক্টত অনাৰ্ছ থাকে সেইটো ৰিলেটেড জাৰ্ণেলিজিমত তোমালোকে যাব চান্স পাবা ঠিক আছে তাৰ উপৰিও বিভিন্ন ধৰণৰ আমাৰ একজাম আছে ষ্টেট লেভেলৰ হওক বা চেণ্ট্ৰেল লেভেলৰ বিভিন্ন গভমেণ্ট জব ওলায় সেই জববিলাকৰ কাৰণেও তোমালোকে পলিটিকেলত মেজৰ লোৱাৰ পিছত এপ্লাই কৰিব পাৰিবা আৰু যদি তোমালোকে এ পি এছ চি বা ইউ পি এছ চি ধৰণৰ পৰীক্ষা কোৱা সেইবিলাক পৰীক্ষাও তোমালোকে ডিগ্ৰীটো পাছ কৰাৰ পিছত এ পি আৰ কৰিব পাৰা তাৰ কাৰণেও পলিটিকেল ছায়েন্স এটা বহুত ইম্পৰটেণ্ট পাৰ্ট মই নকওঁ যে অকল পলিটিকেল ছায়েন্সে লাগে তাৰ উপৰিও বহুতো ছাবজেক্ট লাগে আৰ্টছৰ বহুতো ছাবজেক্ট লাগে হিষ্ট্ৰী জিঅ'গ্ৰাফী ইকনমিক্স তাৰ উপৰিও ছায়েঞ্চৰো কিছু অংশ লাগে কিন্তু পলিটিকেল ছায়েন্সৰো ৰাজনীতি বিজ্ঞানৰো বহুখিনি অংশ তাৰমানে বিৰাট ইম্পৰটেণ্ট হয় ছ' তোমালোকৰ যদি পলিটিকেলত বহুত ভাল ন'লেজ আছে তেনেহ'লে সেইবিলাক এক্সামৰ কাৰণেও তোমালোকে ফাৰ্ডাৰ পঢ়িব পাৰা আৰু সেই এক্সামবিলাকত এপিয়াৰ হ'ব পাৰা যিকোনো এটা ডিগ্ৰী থাকিলে তোমালোকে সেইটো কৰিব পাৰা আৰু এনেকুৱা নহয় যে পলিটিকেলত মেজৰ ল'লেহে পাৰিবা তোমালোকৰ যদি বেলেগ ছাবজেক্টতো মেজৰ আছে তেতিয়াও মেজৰ নাথাকিলেও জেনেৰেল হ'লেও তোমালোকে সেইবিলাক পৰীক্ষাৰ কাৰণে এপ্লাই কৰিব পাৰিবা তাৰ উপৰিও যদি তোমালোকৰ মানে পলিটিকেল পঢ়ি পেলাই ভাবিছা যে নাই মই এইটো লাইনত আৰু ফাৰ্ডাৰ নপঢ়ো মই কিবা বেংকিঙৰ জব কৰিম বা এনেকুৱা জব কৰিম তেতিয়াও তোমালোকে কিন্তু ডিগ্ৰীটো পাছ কৰাৰ পিছত বেংকিং জবৰ কাৰণে বা এছ এছ চি গভমেণ্টৰ বিভিন্ন চেণ্ট্ৰেল জবৰ কাৰণে তোমালোকে এপ্লাই কৰিব পাৰিবা বেংকিঙৰ জবৰ কাৰণে তোমালোকৰ ছিলেবাছখন বেলেগ হ'ব বেলেগ ধৰণৰ পেপাৰ হ'ব তাতে অকণমান মেথছৰ বস্তু আহিব সেইখিনি তোমালোকে এক্সট্ৰাকৈ পঢ়ি ল'ব লাগিব সেইখিনি যদি অকণমান এক্সট্ৰাকৈ তোমালোকে নেটত চাইও পঢ়িব বিচাৰা কিবা ক'চিং লৈ পঢ়িব বিচাৰ তেনেহ'লে সেইখিনি তোমালোকে কাভাৰ কৰি ল'ব পাৰিবা তাৰপিছত এছ এছ চি জব দিলে তোমালোকে বিভিন্ন ধৰণৰ গভমেণ্ট জব পাবা আৰু নহ'লে বা আমাৰ ষ্টেট লেভেলৰো বিভিন্ন জব ওলাই থাকে আৰু তাৰ কাৰণে ডিগ্ৰীটো তাৰমানে এলিজিবিলিটি লাগে এটা ডিগ্ৰী পাছ কৰিলে সেইবিলাকত এপ্লাই কৰিব পাৰি সেইবিলাক জবৰ কাৰণেও তোমালোকে এপ্লাই কৰিবলৈ পাৰিবা যিকোনো এটা ছাবজেক্টত ডিগ্ৰী হোৱাৰ পিছত মানে পলিটিকেল চাইন্সত কৰিলেও তোমালোকে সেইবিলাক জবৰ কাৰণে এপ্লাই কৰিব পাৰিবা কিন্তু তাৰ জব মানে কি এক্সাম হিচাপে বা ইণ্টাৰভিউ হিচাপে তাৰ প্ৰশ্নবিলাক বেলেগ বেলেগ হ'ব তাৰ টপিকবিলাক বেলেগ বেলেগ হ'ব চ' পলিটিকেলৰ উপৰিও তোমালোকে কিছুমান বেলেগ বেলেগ বস্তু পঢ়িব লাগিব তেনেকুৱা এক্সামবিলাক দিলে কিবা পৰীক্ষাৰ কাৰণে হয়তো জি কে লাগিব কিবা পৰীক্ষাৰ কাৰণে হয়তো অকণ মেথছৰ বা ইংলিছৰ বস্তু লাগিব তেনেকুৱা বস্তুবিলাক তোমালোকে পঢ়ি ল'ব লাগিব যিটো এক্সাম দিয়া সেই এক্সামৰ চিলেবাছ চাবা বুক লিষ্ট চাবা তাৰপিছত তেনেকৈ পঢ়িবা ঠিক আছে গম পালোঁ আমি কি কি অপশ্যন থাকে তাৰ উপৰিও আৰু বিভিন্ন ধৰণৰ অপশ্যন আছে যেনে পলিচি এনালিষ্ট তোমালোকে ৰাজনীতি বিজ্ঞান পঢ়িছা ত' ৰাজনীতি বিজ্ঞানৰ যিবিলাক ৰাজ ৰাজনীতিত যিবিলাক নতুন নতুন পলিচি ওলাই থাকে আমাৰ বিভিন্ন গভমেণ্টে বিভিন্ন নতুন নতুন পলিচি বনাই থাকে মিছন বনাই থাকে তাক বা পলিচিবিলাক কিমান ভাল কিমান বেয়া তাৰ পৰা কিমান লাভ হ'ব মানুহৰ কিমান লোকচান হ'ব বা কি কি কেনেকুৱা খৰচবিলাক ঠিকে আছেনে নাই ইয়াৰ আউটকামটো ভাল হ'বনে নাই তেনেকুৱা ধৰণৰ বিভিন্ন এনালাইচিছ কৰাৰ বাবেও কিছুমান মানুহ থাকে তেওঁলোকক পলিচি এনালিষ্ট বুলি কোৱা হয় তো তেনেকুৱা জবৰ কাৰণেও তোমালোকে ৰাজনীতি বিজ্ঞান পঢ়ি পেলাই এপ্লাই কৰিব পাৰিবা অ'কে তাৰে কাৰণে এক্সট্ৰা তেনেকৈ কৰ্চ নাথাকে আৰু তোমালোকে যদি ফাৰ্ডাৰ ৰিচাৰ্চ ফিল্ডত যাব বিচাৰা ৰিচাৰ্ছৰ ক্ষেত্ৰতো কিন্তু তেনেকুৱা পলিচি এনালিষ্টৰ মানে ব্ৰাঞ্চ থাকে বা ভাগ থাকে তাৰপিছত কিছুমান থাকে পলিটিকেল কনচালটেণ্ট পলিটিকেল কনচালটেণ্ট হ'বলৈ হ'লে তোমালোকে কেনেকুৱা কাম হ'ব যে তোমালোকে ৰাজনীতিৰ লগত জড়িত মানুহবিলাকক বিভিন্ন ধৰণৰ কনচালটেঞ্চি দিবা মানে তেওঁলোকক সহায় কৰিবা যে এইটো কৰিলে কি হ'ব ইয়াৰ ৰিজাল্ট কি হ'ব তাৰ বিষয়ে মানে বহলাই আলোচনা বা ৰিচাৰ্চ জাতীয় কামবিলাক কোনে কৰে পলিটিকেল কনচালটেণ্টে কৰে তেওঁলোকে ভাল এটা মানে কি উপায় দিব পাৰে যে কোনটো কৰিলে কি হ'ব তেনেকুৱা এইটো পলিটিকেল কনচালটেণ্ট বুলি কয় তেনেকুৱা ধৰণৰ বিভিন্ন জব থাকে সেইবিলাক জবৰ কাৰণেও পলিটিকেল ছায়েন্সৰ ষ্টুডেণ্টবিলাকে এপ্লাই কৰিব পাৰে তাৰ উপৰি বিভিন্ন ধৰণৰ ইণ্টেলিজেঞ্চ এজেঞ্চি থাকে সেই এজেঞ্চিবিলাকে বিভিন্ন ধৰণৰ ক্ৰাইম হওক বা তেনেকুৱা বস্তুৰ কি কৰে ইনভেষ্টিগেশ্যন কৰে তেনেকুৱা ইনভেষ্টিগেশ্যন ফাৰ্ম বা ইণ্টেলিজেঞ্চ ফাৰ্মবিলাকতো পলিটিকেল ছায়েঞ্চৰ ষ্টুডেণ্টবিলাকক হায়াৰ কৰা হয় যিবিলাকৰ ৰাজনীতিৰ ওপৰত বহুত ভাল নলেজ আছে তেওঁলোকক হায়াৰ কৰা হয় ত' তেনেকুৱা জববিলাকতো তোমালোকে এপ্লাই কৰিব পাৰা বা চাব পাৰা তাৰ ক্ৰিটেৰিয়াটো কি এনেকুৱা নহয় যে তোমালোকে ডিগ্ৰী দিলেই ডিগ্ৰী কৰিয়েই ডাইৰেক্ট পাবা তাৰে কাৰণে চব চবতে চাকৰি পাবলৈ বেলেগ বেলেগ ক্ৰিটেৰিয়া থাকে বেলেগ বেলেগ ষ্টেপ ফ'ল' কৰি পেলাই তোমালোকে এপ্লাই কৰিব লাগিব তাৰ উপৰিও ছচিয়েল ৱৰ্কাৰ হিচাপেও কাম কৰিব পাৰি পলিটিকেল ছায়েন্সত মেজৰ ল'লে যদিহে তোমালোকে পলিটিকেল ছায়েন্সত বি এ কৰিলে তাৰপিছত যদি তুমি মাষ্টাৰ্ছটো পাষ্টাৰ্ছটো ছ'চিয়েল ৱৰ্কত কৰা ছ'চিয়েল ৱৰ্কত কৰিলে তেনেহ'লে তোমালোকে ছ'চিয়েল ৱৰ্কত ৰিলেটেড কামতো কাম কৰিব পাৰা যদিহে মাষ্টাৰ্ছ নকৰাও তেতিয়াও ডিৰেক্টলি তোমালোকে ছ'চিয়েল ৱৰ্কৰ বিভিন্ন ফৰ্মত জইন কৰিব পাৰা তেনেকুৱা ধৰণৰ কামবিলাকো কৰিব পাৰা ঠিক আছে যদিহে তোমালোকে পলিটিকেল চাইন্সত মেজৰ লৈছা আৰু ভাবিছা যে মই ফিউচাৰত কিন্তু পলিটিকেল চাইন্সটো কণ্টিনিউ নকৰোঁ মই কিবা বেলেগ এটা পঢ়িম তেনেহ'লে কিন্তু বেলেগ বেলেগ মানে চাবজেক্টতো তোমালোকে মাষ্টাৰ্ছ কৰিব পৰা একো অসুবিধা নাই ঠিক আছে তোমালোকে যদি পলিটিকেল ছায়েন্সৰ লগত ৰিলেটেড কিবা ছাবজেক্টত কৰিব বিচাৰা যেনে পাব্লিক এডমিনিষ্ট্ৰেশ্যনত মাষ্টাৰ্ছ কৰিব বিচাৰা বা ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ ওপৰত কৰিব বিচাৰা সেইবিলাক ছাবজেক্টতো কিন্তু স্পেচিফিক মানে ব্ৰাঞ্চ হৈ যায় মাষ্টাৰ্চৰ কাৰণে সেইবিলাকৰ স্পেচিফিক ছাবজেক্ট থাকে সেইবিলাকতো তোমালোকে জইন কৰিব পাৰা যদি সেই ইণ্টাৰনেশ্যনেল ৰিলেশ্যন পঢ়িছা মাষ্টাৰ্ছত তেনেহ'লে তোমালোকে বিভিন্ন ধৰণৰ ইণ্টাৰনেশ্যনেল যিবিলাক বস্তু থাকে সেইবিলাকৰ কামবিলাকৰ বিভিন্ন জব ওলায় ইণ্টাৰনেশ্যনেল ৰিলেটেড ফাইনেঞ্চিয়েল হওক ইকনমিক ৰিলেশ্যনৰ হওক বা পলিটিকেল ৰিলেশ্যনশ্বিপৰ ডিপ্ল'মেচিৰ কিবা তেনেকুৱা ধৰণৰ কাম ওলালেও কিন্তু কূটনৈতিক যিখিনি সম্পৰ্ক আছে বেলেগ বেলেগ আমাৰ ৰাষ্ট্ৰৰ মাজত সেইবিলাকৰ বিভিন্ন ধৰণৰ জবো ওলায় ইণ্টাৰনেশ্যনেল ৰিলেশ্যন পঢ়িলে সেইবিলাক জবৰ কাৰণেও এপ্লাই কৰিব পাৰিবা ঠিক আছিল চ' এইখিনি আছিল বিভিন্ন ধৰণৰ আমাৰ কেৰিয়াৰ অপশ্যন পলিটিকেল চাইন্সৰ তাৰ উপৰিও গভমেণ্ট জব হওক বা প্ৰাইভেট জব হওক আৰু এটা জব থাকে পাব্লিক ৰিলেশ্যন স্পেচিয়েলিষ্ট পাব্লিক ৰিলেশ্যন স্পেচিয়েলিষ্টে কেনেকুৱা কাম কৰে পাব্লিকৰ লগত ৰিলেশ্যনটো কেনেকুৱা এটা অৰ্গেনাইজেশ্যনে পাব্লিকৰ লগত কেনেকুৱা ৰিলেশ্যন ৰাখি আছে কেনেকুৱা ৰিলেশ্যন ৰাখিলে তেওঁলোকৰ ৰিজাল্টটো বেটাৰ হ'ব আউটকামটো বেটাৰ হ'ব তেনেকুৱা ধৰণৰ বিভিন্ন এনালিচিছ কৰাৰ বাবেও বা পাব্লিক ৰিলেশ্যনটো মেইনটেইন কৰাৰ বাবেও বিভিন্ন ধৰণৰ স্পেচিয়েলিষ্ট থাকে বা মেনেজাৰ থাকে পাব্লিক ৰিলেশ্যন মেনেজাৰ সেইবিলাকৰ কাৰণেও কিন্তু পলিটিকেল ছাইন্স পঢ়াৰ পিছত এপ্লাই কৰিব পাৰি তাৰমানে এনেকুৱা নহয় যে পলিটিকেল ছায়েঞ্চ পঢ়িলে তোমালোকৰ কেৰিয়াৰটো লিমিটেড হৈ যাব বহুত ফাষ্ট মানে কি বহুত অপশ্যনছ থাকে তোমালোকে কিন্তু এইটোৱে প্ৰয়োজন যে তোমালোকে সেই অপচনছবিলাক চাব লাগিব আৰু অপশ্যনছবিলাকত কেনেকৈ তোমালোকে এনৰল কৰিব পাৰা কোনটো পঢ়িলে কোনটো দিশত যাব পাৰিবা সেইটো কিন্তু তোমালোকে নিজে ৰিচাৰ্ছ কৰি পেলাই উলিয়াব লাগিব যেনেকৈ এতিয়া তোমালোকে চাই আছা যে কেনেকৈ আগবাঢ়িব পাৰিম কি কেৰিয়াৰ পঢ়িব পাৰিম এতিয়া যেনিবা গম পালা যে এইটো পঢ়িলে অমুক হ'ব চ' সেইটো যদি তোমাৰ অকণমান ইণ্টাৰেষ্টিং লাগিছে ফৰ এক্সাম্পল পাব্লিক ৰিলেশ্যনৰ কথা ক'লোঁ সেইটো তুমি মানুহৰ লগত ডিল কৰি ভাল পোৱা পাব্লিক ৰিলেশ্যনৰ ওপৰত তোমাৰ জানিব মন আছে তো তেনেকুৱা যদি কেৰিয়াৰ বনাব বিচাৰা তোমালোকৰ নেক্সট ষ্টেপটো কি হ'ব তাৰ ওপৰত ভালকৈ পঢ়ি চোৱা কি কি কাম কৰে কেনেকৈ সেইটো ফিল্ডত কাম কৰিবলৈ এপ্লাই কৰিব পাৰি তো তেনেকুৱা কথা যে বেলেগ বেলেগ ফিল্ডত যাবলৈ বেলেগ বেলেগ ধৰণে এপ্লাই কৰিব লাগিব বেলেগ বেলেগ ষ্টেপছ ফ'ল' কৰিব লাগিব ঠিক আছে আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল আই হোপ তোমালোকে ভালকৈ বুজি পাইছা আৰু তোমালোকৰ মানে হেল্প হ'ল ভিডিঅ'টো চাই পেলাই তোমালোকক যদি এনেকুৱা কেৰিয়াৰ ৰিলেটেড ভিডিঅ' আকৌ লাগে বেলেগ টপিকৰ ওপৰত বেলেগ ছাবজেক্টছৰ ওপৰত তেনেহ'লে মোক কমেণ্ট ছেকশ্যনত বনাবা সেইবিলাক টপিকতো মই ভিডিঅ' বনাই দিবলৈ চেষ্টা কৰিম আৰু বেলেগ কেৰিয়াৰ ৰিলেটেড ভিডিঅ'ছ চাবলৈ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তাত গৈয়ো তোমালোকে চাব পাৰা যে বি এ কৰি উঠি পেলাই কেনেকুৱা কেনেকুৱা অপশ্যন থাকে কি কি ফিল্ডত যাব পাৰি তেনেকুৱা ধৰণৰ বিভিন্ন ভিডিঅ' বনোৱা হৈছে সেইবিলাকো তোমালোকে চাব পাৰা ঠিক আছে আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ থেংক ইউ ফৰ ৱাটিং তোমালোকৰ ফ্ৰেণ্ডছবিলাকৰ লগতো শ্বেয়াৰ কৰিবা আৰু যদি ছাবস্ক্ৰাইব কৰা নে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ বা বাই